পাইছো ভাল ধুনীয়া। মই একো চিন্তা কৰিব নালাগে, ৰাইজে নিজে আগবাঢ়ি আহিছে, গতিকে আশা যেনেকৈ আমি কৰিব পাৰোঁ এইটো ভাল হ'ব। তো আগত যদিও ইউ পি পি এল দলত মানে ভোট দিছিলে, তেওঁলোকে আমাৰ দলত আকৌ ঘূৰি আহিছে, এইটো আমাৰ কাৰণে শুভ বাৰ্তা হয়, শুভ লক্ষণ হয়। এতিয়া ৰাইজে বিচাৰিছে, সেইকাৰণে আকৌ প্ৰস্তুত হৈছোঁ। ৰাইজে সেইটোৱে কয় যে আপুনি আহিব লাগে, আকৌ এবাৰ পুনৰবাৰ আকৌ খেলিব লাগে, সেইকাৰণে মই আহিছোঁ। তেখেতসকলো আদিবাসী ড্ৰেগন ফাইটাৰ ৰাইডাৰ, লগতে এৰিয়া কমাণ্ডাৰ আছে। বিটিও টুডু, দুনাই হেমব্রম, মাতি মুর্মু, বালকে হাসদা, সাপুরে মুর্মু, মার্শিলা হাসদা, এলিজাবেথ হাসদা। এতিয়া নিশ্চিও এডভান্স লাগিব। হেল্ল' ঔ যুগলে বেছি নাই, যুগলে বেছি আমাৰ ব্লক কমিটিৰে সভানেত্ৰী নাজাৰী বাইদেউ, এখেতক মই সুৰক্ষা এই ভাষণ নিজৰ ভৌ বুলি বক্তব্য আছিল।